যোৱা 13 তাৰিখে 13 মে 2022 গুগল ট্ৰান্সলেটত অসমীয়া ভাষাটো সংযোগ কৰা হৈছে। আমি আজি চমুকৈ চাম এই গুগল ট্ৰান্সলেটত আমি কি কাম কৰিব পাৰোঁ। ইয়াৰ বাবে আমি প্ৰথম আমাৰ ইণ্টাৰনেট ব্ৰাউজাৰটো খুলিলোঁ। মই এইটো দেখুৱাম লেপটপ বা কম্পিউটাৰত কেনেকৈ কৰে, মোবাইলৰ বাবে বেলেগকৈ কৰি দেখুৱাব লাগিব। ইয়াৰ বাবে আমি ইণ্টাৰনেট ব্ৰাউজাৰ খুলিলোঁ। মোৰ এইটো মেকবুকত মই চাফাৰী খুলিছোঁ। আপোনালোকৰ উইণ্ডোজত যদি আছে উইণ্ডোজত ফায়াৰফক্স বা ক্ৰম খুলিব পাৰে। ইয়াত ব্ৰাউজাৰত আমি লিখিম translate.google.com। এতিয়া এনেকুৱা এখন উইণ্ডো খোল খাব। ইয়াতে ওপৰলৈ যদি আমি চাওঁ, ইয়াত আমি তিনিটা বস্তু দেখা পাম। এটা হ'ল টেক্সট, এটা ডকুমেণ্টছ, এটা ৱেবছাইটছ। এই তিনিটাই আমি এবাৰকৈ চাম। আমি প্ৰথম ধৰিলোঁ যে আমি প্ৰথম ইংৰাজীৰ পৰা অসমীয়াত অনুবাদ কৰিম। বাওঁফালে থাকিব ইংৰাজী, সেইটো থাকিবই। বহুতৰ কম্পিউটাৰত হয়তো এই অসমীয়াটো ইয়াত নেদেখুৱাব পাৰে। তাৰ বাবে আমি এই তলমুৱা পাৰ্চেণ্টত ক্লিক কৰি ইয়াতে গৈ অসমীয়াটো আমি নিৰ্বাচন কৰি ল'ম। আৰু যদি ইংৰাজীৰ ক্ষেত্ৰত কৰোঁ, আমি অসমীয়াটো ইয়াত আমি বাওঁফালে নিৰ্বাচন কৰিব লাগিব, সোঁফালে ইংৰাজীটো দিব লাগিব। আৰু যদি বোলে নহয়, আমি এনেই লিখি চাওঁ, ইয়াত ভাষাটো ডিটেক্ট কৰাৰ মানে বিচাৰি উলিওৱাৰ সুবিধাও আছে। মই এনেই লিখিছোঁ মোৰ নাম মৃদুল। মই যদি ডিটেক্ট লেংগুৱেজত দিওঁ মোৰ নাম মৃদুল। এতিয়া এইটো যদি মই ইয়াত সংস্কৃতত চাওঁ, মম নাম মৃদুল, অৰ্থাৎ আমি ইয়াত যি লিখোঁ এইটো আমি অসমীয়াটো অট'মেটিকলি ডিটেক্ট কৰিছে। কিন্তু আমি এতিয়া চাম আমি ইংৰাজীৰ পৰা অসমীয়া কেনেকৈ কৰে। আমি প্ৰথমতে ইংৰাজীটো ইয়াত থাকিবই, অসমীয়াটো আমি এইপিনে ইয়াৰ পৰা আমি নিৰ্বাচন কৰি ল'লোঁ অসমীয়া। এতিয়া ইংৰাজীৰ পৰা অসমীয়া চাবৰ বাবে আমি প্ৰথম এইটো মই এটা গল্প এটা লৈছোঁ, অ' হেনৰী আফটাৰ 20 years, 20 বছৰৰ মূৰত। মই এইটো কপি কৰি আনিলোঁ, আনি ইয়াতে পেষ্ট কৰি দিলোঁ। দিয়াৰ লগে লগে বাওঁপিনে আমি অসমীয়া দেখাই পাম। কেতিয়াবা যদি নেটৰ স্পীড কম থাকে অকণমান সময় ল'ব পাৰে। ইয়াত এতিয়া কি দেখুৱাইছে, গল্পটো কিছু দীঘল আছিলে, কিন্তু ইয়াত গোটেইখিনি অহা নাই। কাৰণ ইয়াত কি দেখুৱাইছে যে আমি তলত যদি চাওঁ 5000/5000, তাৰমানে 5000 কেৰেক্টাৰ ইয়াত এবাৰত কৰিব পাৰি। 5000 কেৰেক্টাৰ মানে 5000 আখৰ, দাড়ি কমা ফুল ষ্টপ আদি লৈ। তাৰ বাবে আমি এতিয়া কি কৰিম, বাকীখিনি লোৱাৰ কাৰণে এতিয়া আমি এইখিনি কপি কৰি ক'ৰবাত ল'ব পাৰোঁ প্ৰথমতে বেলেগ এটা ফাইলত। তাৰপিছত আমি কৰিম কি, এই তললৈ যদি আমি আহোঁ, ইয়াত লিখিছে 5000 কেৰেক্টাৰ লিমিট, ইউজ দ্য এৰ'জ টু ট্ৰান্সলেট মোৰ। ইয়াত আমি ইয়াতে ক্লিক কৰিম নেক্সট ক্লিক কৰাৰ লগে লগে বাকীখিনিও ইয়াত আহি গ'ল। এইখিনিতে এতিয়া শেষ হ'ল। এইটো হ'ল ইংৰাজীৰ পৰা অসমীয়া কৰা পদ্ধতি। আমি ইয়াৰ পৰা কপি কৰি ল'লে হ'ব। তো যিমান দীঘল হৈ থাকে আমি ইয়াত নেক্সট এনেকৈ কৰি গৈ থাকিলে হ'ব। এইবাৰ আমি চাম এটা অসমীয়াৰ পৰা ইংৰাজী কৰি চাম। অসমীয়াৰ পৰা ইংৰাজী কৰিব লাগিলে মই এটা মোৰ নিজৰ লেখা এটা সম্পাদকীয় এটা আছিলে, সেইটোকে মই লৈছোঁ। অসমীয়াৰ পৰা আমি ইংৰাজী কৰিম। এতিয়া আমি কি কৰিম, ইয়াতে আমি অসমীয়াটো ক্লিক কৰি ল'ম। বাওঁপিনে অসমীয়া পেষ্ট কৰিলোঁ, সোঁপিনে আমি ইংৰাজী। এইটো হ'ল ইয়াত এতিয়া সোঁপিনে ইংৰাজী হৈ গ'ল। ইয়াতো 5000 আখৰতকৈ বেছি আছিলে, গতিকে আমি নেক্সট কৰিব লাগিব। নেক্সট কৰাৰ লগে লগে এইখিনি হৈ গ'ল। এইখিনি হ'ল টেক্সটৰ কথাখিনি। ইয়াত মই আৰু এটা বস্তু দেখুৱাব বিচাৰোঁ, সেইটো হ'ল কি, এই যে আমি ইংৰাজী চিনেমা বেলেগ ভাষাৰ চিনেমা চাওঁ, আমি বহুতখিনি ছাবটাইটেল লগাই চোৱাৰ অভ্যাস আছে বহুতৰ। কেতিয়াবা এনেকুৱা হ'ব পাৰে যে এখন চাইনিজ চিনেমা, এখন চিনেমা মই কৈছোঁ যে এখন হাৰ্ড বইল নামৰ 1992 চিনেমাখন আছিলে, এইটো ছাবটাইটেল ফাইল। এই ছাবটাইটেল ফাইলটো যদি আমি চাব বিচাৰোঁ, অসমীয়া কৰিব বিচাৰোঁ, আমি কিন্তু এইটো ইয়াত কৰিব পাৰিম। এইটো এটা আমাৰ উপৰঞ্চি সুবিধা এটা পাইছোঁ আমি। এতিয়া আমি এনেকৈ ইয়াত ধৰি লওক কপি হ'ল, অসমীয়ালৈ আহিল। তেতিয়া আমি সেই ফাইলটোৰ লগত এই ফাইলটো একে নামত ৰাখি পেলাই টিভিত আমি চাব পাৰিম, বা লেপটপতো বা কম্পিউটাৰতো চাব পাৰিম। খালি ফাইল দুটা একে নাম হ'ব লাগিব। ইয়াৰ পৰা আমি এইখিনি কপি কৰিলোঁ, আকৌ নেক্সট কৰিলোঁ। তো এনেকৈ গোটেইখিনি ছাবটাইটেল কপি কৰি কোনোবা এটা টেক্সট ফাইলত তাত .srt হিচাপত আমি ছেভ কৰি লৈ
সেইটো আমি আমাৰ চিনেমাখনৰ লগত একেলগে আমি চাব পাৰিম। তেতিয়া তলত এই অসমীয়াখিনি আহিব। ইয়াত এতিয়া কথা কি কিমান শুদ্ধ আছে কিমান ভুল আছে সেইখিনি মই সেইটোলৈ মই নাযাওঁ। সেইটো শুদ্ধখিনি ঠিক হওঁতে অকণমান সময় লাগিব, কিন্তু যি নহওক তথাপি মানে মোটামুটি পঢ়িব পৰা ধৰণৰ হৈছে আৰু। এতিয়া আমি চাম ইয়াত ডকুমেণ্টছ নামৰ এই যে টেক্সটৰ কাষত ডকুমেণ্টছ আছে, এইটোত কি আছে। ইয়াত সুবিধা এটা দিছে যে চুজ এ ডকুমেণ্ট। ধৰক ইংৰাজী ডকুমেণ্ট এখন আছে, কি লিখিছে ডকেক্স, PDF, PPTX অৰ XLS এনেকৈ আছে। ব্ৰাউজ ইয়ৰ কম্পিউটাৰ যদি কৰোঁ আমি ফাইল এটা আমাক চিলেক্ট কৰিবলৈ দিব। ধৰক ডাউনলোড ফাইলত মোৰ ইয়াত এখন কিতাপ এখন আছিলে, ৰেমিনিচেন্স অফ দ্য নেহেৰু এজ, PDF ফাইল। এইটো এতিয়া ডকুমেণ্টছত ক্লিক হৈ আছে, এইটো আমি আপলোড কৰিবলৈ দিলোঁ। এতিয়া আমি কি মেছেজ দিয়ে আমি চাওঁ। এতিয়া ট্ৰান্সলেট বাটনটো ইয়াত ডিএক্টিভেট হৈ আছে। এই ডকুমেণ্ট এই বস্তুটো মানে ডকুমেণ্ট অনুবাদ কৰা সুবিধাটো অসমীয়াৰ কাৰণে এতিয়াও অহা নাই। অলপ পিছতে এইখিনিতে এটা মেছেজ আহি যাব যে এইটো ইয়াত লিখিছে হয় ডকুমেণ্ট ট্ৰান্সলেশ্যন ইজ নট এভেইলেবল ফৰ আছামিজ, গট ইট। গতিকে আমি এতিয়া এইটো কৰিব নোৱাৰোঁ, হয়তো অদূৰ ভৱিষ্যতে এইটো অসমীয়ালৈ আহি যাব। এতিয়া আমি চাম আৰু খুব ভাল এটা সুবিধা দিছে যে ৱেবছাইটছ। আমি বিভিন্ন ভাষাৰ ৱেবছাইট আমি ইয়াতে অনুবাদ কৰি চাব পাৰোঁ। প্ৰথম আমি এটা চাওঁ যে নিউয়ৰ্ক টাইমছ, nytimes.com। মই ইয়াত ক্লিক কৰিলোঁ। ইয়াত লিখিছে পপ আপ উইণ্ড' ব্লক। যদি পপ আপ উইণ্ড' ব্লক থাকে সেইটো খুলি ল'ব লাগিব। মই আকৌ এবাৰ মোৰ ইয়াত ক্লিক কৰিলে মোৰ তাত বাৰু এনেকৈ খোল খাই যায়। এতিয়া গোটেই নিউয়ৰ্ক টাইমছৰ যিখন বাতৰি কাকত সেইখন অসমীয়া পঢ়িবলৈ পাম আমি। বাফেলো হত্যাকাণ্ডৰ পিছত ইয়াত সম্পূৰ্ণ অসমীয়া হৈ গৈছে তাৰমানে। এতিয়া হেডলাইনখিনিয়ে অকল অসমীয়া হোৱা নাই। আমি যদি ইয়াৰ ভিতৰৰ এটা আৰ্টিকল কৰোণাৰ মহামাৰী, এই আৰ্টিকলটোত আমি ক্লিক কৰিলোঁ, কৰিলে এইটো আমি অসমীয়াত পঢ়িবলৈ পাম। মোৰ ইয়াত নেটৰ স্পীড অকণমান কম, গতিকে অকণমান সময় লৈছে। হয়, এইটো এতিয়া অনুবাদ হৈছে। ইয়াত আহিছে স্ক্ৰল কৰক। আমি যদি স্ক্ৰল কৰোঁ আমি দেখিছোঁ যে ইয়াত গোটেই সম্পূৰ্ণকৈ লোড হোৱা নাই। হয়, এতিয়া হৈছে। আমি গোটেই প্ৰবন্ধটো বা বাতৰিটো আমি ইয়াত পঢ়িবলৈ পাম। অসমীয়াতে পাই গৈছোঁ আমি। বাক্যবোৰ মোটামুটি ঠিকেই আছে, কিছু পৰিমাণে এৰি আছে, কিন্তু বৰ বেছি ভুলকৈ কৰাতকৈ কিছুমান ক্ষেত্ৰত ইংৰাজী শব্দটোকে অসমীয়াত লিখি দিছে তেওঁলোকে। সেইটো ভালেই কৰিছে বাৰু। এই ধৰণে আমি বেলেগ ভাষাৰ বাতৰি কাকতবিলাক চাব পাৰোঁ। মই আৰু এইটো কাটি দিছোঁ। এতিয়া মই এবাৰ চাওঁ আমাৰ উইকিপিডিয়াৰ বস্তু এটা চাওঁ। উইকিপিডিয়াৰ ক্ষেত্ৰত মই এটা ইংলিছৰ উইকিপিডিয়াখনকে ল'লোঁ। লৈ মই এটা এনেই চাইছোঁ যে হেৰি পেৰাচিটামল এই প্ৰবন্ধটো চাওঁ। প্ৰবন্ধটো ইংৰাজী উইকিপিডিয়াত আছে, এইটো উত্তৰ অসমীয়াত নাই। এতিয়া সেই সম্পূৰ্ণ প্ৰবন্ধটো ইংৰাজীত আছে, বহুত দীঘল প্ৰবন্ধ। এইটো এতিয়া কি কৰিম, লিংকটো কপি কৰিম। ওপৰত এড্ৰেছ বাৰত ক্লিক কৰিলোঁ, লিংকটো কপি কৰিলোঁ, গুগল ট্ৰান্সলেটত গ'লোঁ, ৱেবছাইটত গৈ আমি ইয়াতে পেষ্ট কৰিলোঁ। এতিয়া ইয়াত এটা কথা আছে, ইয়াত যদি ভুলতে যদি কিন্তু এইটো আছামিজ ক্লিক হৈ থাকে এইটো কাম নকৰিব, কিন্তু এইটো চাব লাগিব। কেতিয়াবা যদি কাম কৰা নাই এইটো লক্ষ্য ৰাখিব, ইয়াত যদি ইংলিছটো ক্লিক হৈ থাকিব লাগিব বা সেই ভাষাটো হেৰি হ'ব লাগিব, বা একো নহ'লে ইয়াত ডিটেক্ট লেংগুৱেজ কৰি দিলে হ'ল। দি পেলাই আমি ইয়াত যদি এতিয়া এই প্ৰবন্ধটো খোলোঁ, অসমীয়াত আমি কেনেদৰে পঢ়িবলৈ পাম। এইটো এতিয়া পেৰাচিটামলৰ প্ৰবন্ধটো আমি অসমীয়াত পঢ়িবলৈ পালোঁ। উইকিপিডিয়াৰ কাৰণে আমি এই ইংৰাজী প্ৰবন্ধবোৰ এতিয়া আমাৰ উইকিপিডিয়াত অসমীয়ালৈ অনুবাদ কৰি অসমীয়া উইকিপিডিয়া সমৃদ্ধ কৰাৰ কাৰণে বহুতখিনি সুবিধা হ'ল। উইকিপিডিয়াৰ নিজৰ অনুবাদৰ যিটো সঁজুলি আছিল সেইটো ইমান এটা ঠিক নহয়, সেইকাৰণে আমি এইটোৰ সুবিধা ল'ব পাৰিম। সেইটো অলপ বিশেষ ধৰণে আজি দেখুৱাব পৰা সম্ভৱ নহ'ব, সেইটো বেলেগ ধৰণে এদিন দেখুৱাব লাগিব।
আমি এতিয়া পাৰোঁ উইকিপিডিয়াত আমি কেনেকৈ পঢ়িব পাৰোঁ। মই আৰু এটা উদাহৰণ লৈছোঁ যে এতিয়া ধৰি ললোঁ আমাৰ অসমীয়া আলোচনী এখন সাহিত্য.org, আপোনালোকে সকলোৱে এইখনৰ নাম শুনিছে। এইখন হ'ল অসমীয়া আলোচনী, আমি জানো, গতিকে আমি এইটো কি কৰিলোঁ, অসমীয়া কৰি ল'লোঁ, আৰু এইটো অট'মেটিক ইংলিছ হৈ গৈছে, নহ'লেও আমি কৰি ল'ব লাগিব। এতিয়া আমি সাহিত্য.org অসমীয়া আলোচনী আমি ইংৰাজীলৈ অনুবাদ কৰি পঢ়িম। কিবা এটা সমস্যা হৈছে, আকৌ এবাৰ চেষ্টা কৰি চাইছোঁ। মোৰ নিজৰ ব্লগটোকে এবাৰ চাইছোঁ, এইটো ব্লগ mridulkumar.com। এইটো মোৰ নিজৰ ব্লগ আছিলে অসমীয়াত, এইটো সম্পূৰ্ণৰূপে ইংৰাজী হৈ গৈছে। ইয়াত ভিন্নস্বাদ বুলি এটা মোৰ শিতান আছিলে, তাৰ ভিতৰত বেলেগ বেলেগ ভাষা আছিলে। এইখিনি এটা কবিতাও আছিলে, চাওঁ কি লিখিছে, লেডি ড্ৰাইভাৰ হাঁহি বুলি, এই অনুবাদ কৰি দিছে। এইটো ঠিক এইধৰণে আমি অসমীয়াৰ পৰা ইংৰাজী কৰিবলৈ সুবিধা হ'ল। এইটো আমাৰ কাৰণে খুব ডাঙৰ এটা সুবিধা হৈছে, কাৰণ আমি আমাৰ নিজৰ যিখিনি লেখা, সেইখিনি আমি নিজৰ লেখা বুলি নহয়, মানে অসমীয়াৰ লেখাখিনি আমি বাহিৰৰ মানুহক হেৰি কৰাৰ কাৰণে সম্পূৰ্ণ শুদ্ধ নহয়, কিন্তু বহু পৰিমাণে এটা সুবিধাজনক কথা এটা হ'ব। মূলতঃ এইকেইটাই সুবিধা আছিলে। মই আৰু এটা বস্তু দেখুৱাম, এখন গৱেষণা পত্ৰ মই দেখুৱাব বিচাৰিছোঁ এতিয়া, মানে বিজ্ঞানধৰ্মী, এইটো মই লিংকটো কপি কৰি ল'লোঁ। বিজ্ঞানধৰ্মী যিবিলাক আৰ্টিকল আছে বা আলোচনী আছে, গৱেষণা পত্ৰ, এইবিলাক জাৰ্নেলবিলাক, তো এইবিলাক কেনেকৈ কি হ'ব, এইটো ইংলিছত আছে, গতিকে মই ইংলিছত ক্লিক কৰি লৈছোঁ। এইটোকে আমি চাওঁচোন এতিয়া। এইটো চাইকিয়াট্ৰিৰ ওপৰত, চাইক'লজিৰ ওপৰত এটা ভাল হেৰি আছিলে, জাৰ্নেল এখন আমি চাওঁ। অটিজিমৰ গৱেষণা আৰু চিকিৎসাৰ ওপৰত আছিলে, জাৰ্নেল অভাৰভিউ, লেখকসকলৰ বাবে পৰ্যালোচনা। গোটেই ৱেবছাইটটো অসমীয়ালৈ অনুবাদ কৰি দিছে। ইয়াত আমি কিছুমান কথা চাব পাৰোঁ যে জিনমিক মেকানিজিম, নিউৰো ইমিউনোপেথলজি, এইবিলাকৰ অসমীয়া হয়তো নাই, সেইকাৰণে ইয়াত তেনেকৈ কৰা নাই। য'ত যি পাৰিছে কৰিছে চাগে। এইটো এটমিক বা মলিকুলাৰ জেনেটিক্স আছিলে, সেইকাৰণে আণৱিক জেনেটিক্স কৰিছে। এনে কিছুমান ইয়াত ভুল আছে, যেনে এইটো গৱেষণা পত্ৰ এখন এবষ্ট্ৰেক্ট এটা থাকে, সেইটো ইয়াত আকৌ বিমূৰ্ত বুলি লিখিছে, হয়তো অসমীয়াত এটা বেলেগ এটা হ'ব। ইন্ট্ৰডাকশ্যন, পৰিচয়, এইখিনি ঠিকেই কৈছে। অটিজিম স্পেক্ট্ৰাম ডিছঅৰ্ডাৰ হৈছে স্নায়ু মনোৰোগ ৰোগৰ এক জটিল ৰোগ। গতিকে এইবিলাক আমাৰ এতিয়া পঢ়িবলৈ যথেষ্ট সুবিধা হ'ব। এতিয়া কথাটো হ'ল কি, আমি এই বস্তুটো কিমান ভালকৈ ব্যৱহাৰ কৰিম, সেইটোৰ ওপৰত, এইটো আমাৰ নিজৰ ওপৰত কথা। আমি ভালকৈ ব্যৱহাৰ কৰিলে ভাল হ'ব। আৰু এইটো আমি ইয়াত যিখিনি ভুল আছে, এই ভুলখিনি আমি কেনেকৈ শুধৰাব পাৰোঁ ইয়াত, সেইটো বৰ দৰকাৰী কথা। ইয়াত এই যে তিনিডাল আঁচ আছে, ইয়াত যদি আমি ক্লিক কৰোঁ, ইয়াত এবাউট গুগল ট্ৰান্সলেট, ইয়াত লিংক এটা আছে। ইয়াতে কণ্টিনিউছলি ট্ৰান্সলেট স্পীচ ইন নিয়াৰ ৰিয়েল টাইম, ইয়াতে মানে কৈ থাকিলে টাইপ কৰি যোৱাৰ সুবিধাটো অসমীয়াত নাই, হয়তো ভৱিষ্যতলৈ আহিব, কিন্তু ইংৰাজীত আছে। তো কোনোবাই যদি ইংৰাজী ডিক্টেশ্যন দিয়ে, অসমীয়ালৈ তাক অনুবাদ কৰাব বিচাৰে, সেইবিলাক সুবিধাও ইয়াত আছে। ইয়াত লেংগুৱেজেছ, এইটোত কি লেংগুৱেজ আছে এইখিনি আছে। ইয়াত কণ্ট্ৰিবিউটত কি আছে চাওঁচোন, ইমপ্ৰুভ ট্ৰান্সলেট, এইটো আমাৰ কাৰণে এতিয়া তাৰিখত দৰকাৰী। গেট ষ্টাৰ্টেড যদি আমি কৰোঁ, ইয়াত আমি চাব পাৰিম মানে কেনেকুৱাকৈ আছে। ইয়াত গেট ষ্টাৰ্টেড, ইয়াত কিছুমান আমি ইয়াত তেনেকৈ কৰোঁ। এইটো ইংলিছ আছামিছ আমাৰ এতিয়া বিটা ভাৰ্চন হৈ আছে, সম্পূৰ্ণ মানে ষ্টেবল ভাৰ্চনটো এতিয়া অহা নাই। ইভালুৱেট বিটা ট্ৰান্সলেশ্যন আমি ইয়াত ক্লিক কৰিব পাৰোঁ, আমি ভেলিডেট কৰিব পাৰোঁ,
কোনোবাই যদি ইতিমধ্যে কৰি থৈছিলে কাম, যিখিনি কাম কৰি থোৱা আছে সেইখিনি শুদ্ধ হৈছে নে নাই সেইখিনি আমি ইয়াত ভেলিডেট কৰিব পাৰোঁ, মানে সেইটো আমাৰ ৰায় দিব পাৰোঁ যে এইটো ভুল হৈছে বা শুদ্ধ হৈছে। বহুতেই গুগল ট্ৰান্সলেটৰ এনেকৈ শব্দ ভৰাওঁতে জমান আখৰেৰে অসমীয়া লিখি থৈছিল, সেইটো ভুল কথা, তেনেকৈ নহ'ব। আমি ইয়াত কিছুমান আমি ট্ৰান্সলেট ৱৰ্ডছ এণ্ড ফ্ৰেজেছ যদি লগ ইন কৰি ল'লে নিজৰ কণ্ট্ৰিবিউশ্যনটো ইয়াত দেখা পাব। এইখিনি এতিয়া অকণমান কঠিন এনেকৈ দিছে, কিন্তু এইখিনি বস্তু আমি যদি ইয়াত অনুবাদ কৰি দিওঁ ভালকৈ, তেতিয়াহ'লে আমাৰ এইটো কাম আগবাঢ়ি গৈ থাকিব। এই বস্তুটো এতিয়া যদি মই টান পাওঁ মই স্কিপ কৰি দিব পাৰোঁ। স্কিপ, এডিট এনি ওৱানছ ভেলু ফৰ দ্য ফিল্ড, স্কিপ, ইট ইজ দ্য নৰ্মেলাইজ বাই দ্য ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন, এনেকুৱাকৈ কিছুমান বাক্য আহিব। যিটো বাক্য টান পোৱা যায় এৰি দিব লাগে, নতুনটো কৰি গ'লে হ'ল। যিটো পৰা যায় ইয়াত অসমীয়াত লিখি পেলাই এইটো ছাবমিট কৰিলে ছাবমিট হৈ যাব। এনেকৈ আমি ভেলিডেশ্যন কৰিব পাৰিম। সেইটো এইটো আমি কৰিব লাগিব, আমি অসমীয়া মানুহখিনিয়ে কৰিব লাগিব, সেইটো আমাক বেলেগে কৰি নিদিয়ে। গতিকে আকৌ এবাৰ যদি আমি চামাৰীটো চাওঁ, translate.google.com খুলিলোঁ, ইয়াত এনেকৈ আহিলে টেক্সটত গৈ আমি ইয়াত প্ৰথম আমি লেংগুৱেজ দুটা ভাষাখিনি আমি চয়ন কৰিলোঁ, ইংৰাজীটো লাগিবই আমাক। এইপিনে আমি সোঁপিনে অসমীয়াটো আমি ইয়াত বিচাৰি উলিয়াব লাগিব। যদি কিবা কাৰণ নাহে তেতিয়াহ'লে এই ব্ৰাউজাৰটোৰ হিষ্ট্ৰীটো ক্লিয়াৰ কৰিব লাগে। ছেটিংছত গৈ ব্ৰাউজাৰৰ হিষ্ট্ৰী ক্লিয়াৰ কৰাৰ এটা সুবিধা থাকে, সেইটো কৰিলে তেতিয়া আহি যাব। এইটো আমি ইয়াত ইংৰাজী দিলোঁ, ইয়াত আমাৰ অসমীয়া ওলাব, ইয়াত অসমীয়া লিখিলোঁ, ইয়াত ইংৰাজী দিলোঁ, এইটো ওলাব। বেলেগেও লিখিব পাৰোঁ আমি, অসমীয়াৰ পৰা আমি যদি সংস্কৃত ভাষা শিকিব খোজোঁ বা কিবা কাৰণ আমি ধৰক নহয় আমি বেলেগ এটা ভাষা, মাৰাঠী ভাষা এটা শিকিব বিচাৰোঁ, গতিকে আমি মাৰাঠীটো ইয়াত ক্লিক কৰি দিব পাৰোঁ। যেনে মোৰ নামটোকে লিখিছোঁ, মোৰ নাম মৃদুল, সহজ বাক্যটো, মাজে নাও মৃদুল আহে। আনকি ইয়াত আমি এইটো শুনিবও পাৰিম। এইটো শুনাৰ সুবিধাটো সকলো ভাষাত নাথাকিবও পাৰে, থাকিবও পাৰে। এইখিনিয়ে মূলতঃ টেক্সটৰ বিষয়ে। ইয়াৰ পিছত ডকুমেণ্টৰ কথাটো ক'লোঁ, এইটো এতিয়ালৈকে সুবিধাটো অহা নাই। ৱেবছাইটৰ ক্ষেত্ৰত এইটো আটাইতকৈ ভাল পাইছোঁ মই এই সুবিধাটো, কাৰণ ইয়াত আমি বিভিন্ন ধৰণৰ বিভিন্ন ভাষাৰ, পৃথিৱীৰ বিভিন্ন ভাষাৰ, আনকি ধৰক আৰবিক ভাষাটো বা বেলেগ কোনোবা এটা ফৰাচী ভাষা, এইবিলাকৰ আমি যিবিলাক আলোচনী আছে, বাতৰি কাকত আছে, সেইবিলাকো আমি অসমীয়ালৈ অনুবাদ কৰাই পঢ়িব পাৰিম। কোনোবা এটা দুটা কাম নকৰিব পাৰে, কিন্তু বেছিখিনিয়ে কাম কৰে। তোমাৰ চাইছোঁ nationalgeography.com। এইটো নেশ্যনেল জিঅ'গ্ৰাফিকৰ যিটো আমি অনুবাদ কৰিবলৈ গৈ আছোঁ। এইটো অনুবাদ হৈ গ'ল। শেহতীয়া গল্পসমূহ, কণী এটা প্ৰদূষণকাৰী ব্যৱসায়, এটা ছুপাৰ লং ব্লাড মুন আহি আছে। এই ছুপাৰ লং ব্লাড মুনটো তেওঁলোকে অসমীয়া কৰিব পৰা নাই, গতিকে ইংৰাজী শব্দখিনিকে অসমীয়াত লিখি দিছে। গতিকে আমি এই তিনিটা বস্তু চালোঁ, টেক্সট, ডকুমেণ্ট, ৱেবছাইটছ। আৰু এই গুগল ট্ৰান্সলেটক আমি কেনেকৈ আৰু উন্নত কৰিব পাৰোঁ সেইখিনি এতিয়া আমাৰ হাতত। এইখিনি স্বেচ্ছাসেৱা হিচাপে সকলোৱে ঠিক কৰাৰ কাৰণে আগবাঢ়ি আহিব লাগে। ধন্যবাদ।